Hello dear students, আজি এটা বিশেষ সেশন তোমালোক সকলোৰে বাবে। ইতিমধ্যে তোমালোকে থাম্বনেলটো চাই আজিৰ এই বিশেষ সেশনটো গম পাইছাই। তোমালোক সকলে অহা 26 মাৰ্চৰ যি আমাৰ অসম লোকসেৱা আয়োগৰ যি কম্বাইন কম্পিটিটিভ পৰীক্ষা তাৰ প্ৰাৰম্ভিক বা প্ৰিলিমিনাৰী পৰীক্ষাৰ বাবে প্ৰস্তুতি তুঙত ৰাখিছা। কিন্তু সেই প্ৰস্তুতিবোৰ লোৱাৰ পাছতো কতবা নহয় কতবা আমি বহু টাইমত ডিপ্ৰেশন ফিল কৰি আছো। কেতিয়াবা এনেকুৱা লাগে যে আমাৰ যেটো প্ৰস্তুতি বা আমাৰ যেটো প্ৰিপাৰেচন সেইটো সেই সঠিক যি লেভেলৰ হ'ব লাগে সেই মতে নহল নেকি বা সেই মতে হোৱা নাই নেকি। আৰু সেইভাবে তোমালোক বহুতে মোৰ কাষত এটা ৰিকুৱেষ্ট কৰিছা যে স্যাৰ আমি পৰীক্ষাৰ প্ৰস্তুতি বা পৰীক্ষাৰ হলত আমি মিষ্টেকবোৰ কেনেকৈ এভয়েড কৰিব পাৰোঁ, আমাৰ যাতে ভুল নহয় আমি কেনেকৈ নিজক সেই ক্ষেত্ৰত সজাগ ৰাখিব পাৰোঁ। আৰু তাৰ বাবে তোমালোকৰ বহুতৰে এই কুৱেশ্যনবোৰক একুমুলেট কৰি লৈ মই আজি এটা বিশেষ সেশন লৈ আহিছোঁ। এইটো হৈছে হাউ টু এভয়েড মিষ্টেক ইন দ্য এক্সাম। পৰীক্ষাত কেনেকৈ আমি আমাৰ ভুলবোৰ আঁতৰাই ৰাখিব পাৰোঁ। বন্ধুসকল, যদি আমি ক'বলৈ যদি যাওঁ, আমি এই যেটো ভুলৰ যেটো আমাৰ পৰিকাঠামো আমি কিন্তু পৰীক্ষাৰ প্ৰস্তুতিৰ দিনৰ পৰা আৰম্ভ কৰি এটা ধাপ আৰু পৰীক্ষাৰ দিনৰ এটা ধাপ দুটাক আমি এই ক্ষেত্ৰত সেপাৰেট ৰাখিম। মানে আমি দুটা বেলেগ বেলেগ সেগমেন্টত ইয়াক ডিভাইড কৰিম। এটা হৈছে প্ৰিপাৰেশন ডেজ আৰু এটা হয় এক্সাম ডে। বন্ধুসকল, প্ৰস্তুতিৰ ক্ষেত্ৰত আমি ভুলবোৰ কত কৰোঁ মই যদি ক'বলৈ যদি যাওঁ, আমাৰ অসমৰ এসপিৰেন্ট সকলৰ মাজত এটা বেলেগ এটা চিন্তা ভাৱনা আছে। সেই চিন্তা ভাৱনাটো কি, যেতিয়া আমাৰ কাষত পৰীক্ষাটো আহে, মানে অহা 26 মাৰ্চত পৰীক্ষা, আমি এতিয়া বহুত তৎপৰ হৈ পৰিম। বহুতেতো এতিয়ালৈকেও তৎপৰ হোৱা নাই। বহুতে আকৌ যেতিয়া আৰু যেনেকৈ আজি হৈছে 6 তাৰিখ, আজি এডমিট কাৰ্ড ওলোৱা কথা আছে তোমালোকৰ কম্বাইন কম্পিটিটিভ পৰীক্ষাৰ প্ৰাৰম্ভিক পৰীক্ষাৰ এডমিট কাৰ্ড। আজি বহুতে এডমিট কাৰ্ড ল'ব বা দুদিন পিছত বহুতে এডমিট কাৰ্ড ডাউনলোড কৰিব। তাৰ পিছৰ পৰা তেওঁলোকে অলপ সিৰিয়াছ হ'ব। কিন্তু আমি এইটো পাহৰি যাওঁ যে দৰাচলতে এই পৰীক্ষাবোৰ যদি আমি পাছ কৰিব লাগে মিনিমাম 6 মাহ বা 1 বছৰৰ এটা প্ৰস্তুতিৰ অধিক প্ৰয়োজন আমাৰ থাকে, যিটো আমি বহু ক্ষেত্ৰত নকৰোঁ। বন্ধুসকল, তোমালোক সকলোৱে মনত ৰাখিব লাগিব, তোমালোক সকলোৱে কি মনত ৰাখিব লাগিব যে আমি কিমান ভালকে বা কেনেকৈ আমি আগৰ পৰা প্ৰস্তুতিটো ল'লে আমাৰ এই পৰীক্ষাৰ প্ৰিপাৰেশ্যন আমি ভালকে ল'ব পাৰিম। দ্যাট মিন্স এই প্ৰস্তুতিৰ ডিউৰেশ্যনৰ বিষয়ে আমি অলপ হ'লেও সজাগ হৈ থাকিব লাগিব। প্ৰিপাৰেশ্যন কৰাৰ এতিয়া আৰু আমাৰ হাতত সময় নাই, যিহেতুকে আমি আহি পৰিছোঁ একদম লাষ্ট ষ্টেজ অফ দ্য এক্সাম। সেইকাৰণে এতিয়া আমি এক্সাম অৰিয়েণ্টেড কেনেকৈ প্ৰিপাৰেশ্যন কৰিম। এক্সাম অৰিয়েণ্টেড প্ৰিপাৰেশ্যন এতিয়া যিহেতুকে আমাৰ হাতত 20 দিনমান সময় আছে, আমাৰ এতিয়া মূল বিষয়টো হৈছে যে আমি এতিয়া ৰিভাইজ কৰিব লাগে। কিন্তু বহুতে চাগে ৰিভাইজ তোমালোকে, কাৰণ বহুতৰে প্ৰিপাৰেশ্যনে হোৱা নাই, ছাৰ ৰিভাইজ কেনেকৈ কৰিম। প্ৰিপাৰেশ্যন আৰু ৰিভাইজৰ মাজত এটা পাৰ্থক্য আছে। আমি সাপোজ এটা কিতাপ পঢ়ি আছোঁ, সেই কিতাপটো যদি মই বাৰে বাৰে পঢ়ি আছোঁ, ইটছ নট মিনছ ডেট কি মই ৰিভাইজ কৰি আছোঁ। মই এবাৰ বা দুবাৰ মই পঢ়িছোঁ আৰু তাৰ পৰা ইম্পৰ্টেণ্ট যি পইণ্টছবোৰ তাক মই মাৰ্ক কৰি ৰাখিছোঁ। আৰু যেতিয়া আমি ৰিভাইজ কৰিম, কম সময়ৰ ভিতৰতে আমি কিমান বেছি বিষয়টো ৰিভাইজ কৰিব পাৰিলোঁ, এয়া হৈছে ৰিভিজন। চ' এতিয়া ইটছ এ পাৰফেক্ট টাইম ফৰ ইয়ৰ ৰিভিজন। আমি এতিয়া যিমান নিজৰ পঢ়া ছাবজেক্টবোৰক ৰিভাইজ কৰিম, আমি সিমান পৰীক্ষাত পাছ কৰাৰ যিটো আমাৰ সম্ভাৱনা বাঢ়ি থাকিব। লগতে আমি এতিয়া কি কৰিব লাগিব, ট্ৰাই টু গিভ much as possible maximum mock test। আমি mock test এতিয়া যিমান আমি বেছিকৈ দিম, মনত ৰাখিবা এই মুহূৰ্তত থিয় হৈ আমাৰ কি হ'ব, আমাৰ একুৰেচিটো সিমানে বাঢ়িব, পৰীক্ষাত ভুল হোৱাৰ চান্সেছটো সিমানে কমিব। কাৰণ মক টেষ্ট অকল খালি দিলে নহ'ব, মক টেষ্টটো দিয়াৰ পিছত
আমি এনালাইসিস কৰিব লাগিব মক টেষ্ট আজি মই মক টেষ্টত আউট অফ 200 মই পাইছো 80 মই চেষ্টা কৰিব মই জানিব লাগিব এনালাইসিস কৰি যে মই কত ভুল কৰিছো মই টাইম ম্যানেজমেন্টটো ঠিক কৰিব পাৰিছো নে নাই মোৰ ভুলটো কত হৈছে মই আৰু কিবা ইমপ্ৰুভ কি কোনটো প্লেছত মোক ইমপ্ৰুভ কৰিব লাগিব অহাকালি মই সাগে 100 পাইছো আৰু ইমপ্ৰুভ কৰিছো 120 স্কোৰ কৰি আছো স্কোৰ টু 120 125 120 125ত চলি আছে আৰু অলপ ভালকে কোন বস্তুবোৰ জিওগ্ৰাফিত অলপ উইক হৈছো নে আমাৰ ইংলিশত অলপ উইক হৈছো নে মই অলপ পলিটিক্যাল সায়েন্স বা পলিটিক্স মই অলপ উইক হৈছো কোনটো জায়গাত মোৰ উইকনেছটো আছে অলপ এনালাইসিস কৰি মই সেই জায়গাটো কৰিব লাগিব তেনেহলে মোৰ যেটো ভুল পৰীক্ষাৰ হলত গৈ কিনে সেই ভুলটো মোৰ নহয় কাৰণ মই as much as possible practice কৰিছো as much as possible মই practice কৰিছো ইয়াত কি দিয়া আছে কিছুমান ইয়াত টিপস মই লৈ আহিছো ইয়াত কৈছে নাম্বাৰ 1 as many mock test as possible আমি দিব লাগিব এনালাইসিস কৰিব লাগিব প্যাটাৰ্ন অফ মিস্টেক যে মই কত কৰি আছো মিস্টেক আৰু আমি দৰাচলতে কি কৰো আমাৰ এটা খৰদৰ লাগি থাকে আমাৰ এটা কি হয় পৰীক্ষা যেতে আমি দিও এটো আমাৰ মক টেষ্টৰ ক্ষেত্ৰতো হয় আমি ভাবো যে মই হুনকালে সলভ কৰিম আমাৰ এটা খৰদৰ লাগি থাকে নাই মাইন্ডটো আমি সদায় কুল ৰাখিব লাগিব হয় পৰীক্ষাৰ হলত বহিলে অলপ প্ৰেসাৰ কাজ আমাৰ ওয়ার্ক কৰে আমাৰ বডিত এটা প্ৰেসাৰ থাকে বাট হোৱাটএভাৰ আমি তথাপি তাৰ উপৰি আমি কোৱেশ্চনছক বহুত ভালকে ৰিড কৰিব লাগিব কত আমাৰ নট দিয়া আছে আৰু কত আমাৰ নট মেনশন নাই এনেকুৱা বহুত পইণ্টছ থাকে যত ষ্টুডেন্টে ভুল কৰি ভুল এনসাৰটো ক্লিক কৰি আহে সো নেভাৰ এনসাৰ হ্যাছলি আৰু সাইমালটেনিয়াস ৰিচেকিং যে মোৰ কত ভুল হৈ আছে মই ওয়েমাৰ শিটত মই প্ৰ্যাকটিছ কৰি আছো ওয়েমাৰ শিটটো ফিল কৰতে মোৰ কতবা ভুল হৈ আছে গোটেইখিনি আমি চাব লাগিব আৰু মনত ৰাখিবা পৰীক্ষাৰ এক সপ্তাহ আগত যদি আমি কবলৈ যদি যাও মক টেষ্ট প্ৰ্যাকটিছ কৰাটো আমি বন্ধ কৰিব লাগিব তাৰ লগতে আমাৰ যাতে আমাৰ ব্ৰেইন এই যেটো আমাৰ ব্ৰেইন আছে এটো বহুত ইম্পৰ্টেন্ট ইয়াক সুস্থ কৰি ৰখাটো আমাৰ বহুত প্ৰয়োজন তাৰ বাবে ভালকে খোৱা কৰা ভালকে টোপনি যোৱা প্ৰপাৰ স্লিপিং প্ৰপাৰ ফুড বাহিৰৰ বস্তু বেছিকে নোখোৱা আমি এইবোৰৰ হেবিট আমি প্ৰ্যাকটিছ কৰিব লাগিব আমি প্ৰিপাৰেচন ডেজত যদি আমি এইবোৰ যদি আমি ভালকে যদি নিজৰ ওয়ে অফ প্ৰিপাৰেচনত যদি ঠিকঠাককে ৰাখিব পাৰো আৰু এপিএসসি পৰীক্ষাটো হৈ যাব 26 মাৰ্চত তাৰ পিছতো পৰীক্ষা আহিব যিসকলে এতিয়া প্ৰিপাৰেচন লৈ আছে 26 মাৰ্চৰ পিছত বহুতে প্ৰিপাৰেচন বন্ধ কৰি দিব আকৌ আমি এটা ভুলৰ পথত আগবাঢ়ি থাকিম আমি কি কৰিব লাগিব আমি প্ৰিপাৰেচন বন্ধ কৰিলে নহব আমি অন এ ডেইলি বেসিস হয় এতিয়া হয়তো আমি 5 আৱাৰ্স কে পঢ়ি আছো পৰীক্ষা শেষ হৈ যোৱাৰ পিছত 2.5 আৱাৰ্স কে পঢ়িম কিন্তু আমাৰ যেটো প্ৰস্তুতি হেতু আমি সদায় কৰি থাকিব লাগিব আমাৰ প্ৰিপাৰেচনটো আমি সদায় লৈ থাকিব লাগিব তেনেহলে হে আমি এই পৰীক্ষাটো আছে আগন্তুক পৰীক্ষাটো আমি ভালকে সফলতাৰে উত্তীৰ্ণ হ'ব পাৰিম এটা যদি মই কবলৈ যদি যাও এক্সাম সেন্টাৰত আমি যেতিয়াই যাও প্ৰথমতে আমাক ওয়েমাৰ শিট দিয়া হয় আমি বহুতে ওয়েমাৰ শিটটো খৰদৰ কৰো মনত ৰাখিব আপুনি যদি এক্সাম সেন্টাৰত আপোনাৰ যিজন ৰুম ইনচাৰ্জ বা এজ এ গাইডেন্স জুনে থাকিব ইনভিজিলেটৰ তেওঁক আপুনি 10টা কোৱেশ্চন সুধিব পাৰে যদি আপোনাৰ কনফিউজন লাগি আছে কিন্তু তাক খুদিলে মোৰ কিবা প্ৰেষ্টিজ বা মোৰ লাজ লাগি আছে মই এপিএসসি নিচিনা পৰীক্ষা দিবলৈ আহিছো মই তাক খুদিম আপুনি ভুলত আছে আপুনি খুদিলৈ এটা বস্তু কাৰেক্ট কৰি কৰিব আপোনাৰ কোনো ধৰণৰ ভুল নহব খুদিবলৈ ভয় নাপাব টাইম ম্যানেজমেন্ট নিজৰ ওপৰত কনফিডেন্স একদম শান্ত কুল মাইন্ডেড থকা যথেষ্ট সম্ভৱ কোনোবা বহুতে দুটাকে বল পেন লৈ যায় মই কও 3টা 4টাকে লৈ যাওক যাতে কোনো ধৰণৰ প্ৰবলেম নহয় যি তাত এডমিট কাৰ্ডত যি ইনস্ট্ৰাকশন আছে এটো এডমিট কাৰ্ড প্ৰিন্ট আউটৰ হোৱাৰ পিছতে ভালকে পঢ়ি লওক বহুতে কি কৰো আমি এডমিট কাৰ্ডৰ ইনস্ট্ৰাকশন নপঢ়ি আমি গুছি যাও এক্সাম সেন্টাৰত গৈ কিনে আমি কোনটো এডমিট কাৰ্ডত এটো দিয়া আছে এটো কৰা নাই এনেকুৱা আমাৰ এটা টেনশন কাজ কৰে যেটোৰ পৰা আমাৰ বহুত মিস্টেক হয় এইটো আমি এভয়েড কৰিব লাগিব লগতে মোৰ এক্সাম সেন্টাৰটো কত পঢ়িছে মোৰ পৰীক্ষাৰ হলটো কত মোৰ ঘৰৰ পৰা তাত যাবলৈ কিমান সময় লাগিব মই কিমান আগত তাত ৰিচ কৰি থাকিলে বহুতে কি হয় এক্সাম আৰম্ভ হৈ যায় তাৰ সময় আহি পায় মনত ভয় লাগি থাকে যে মোৰ টাইম পাৰ হৈ গল নেকি যিবিলাক আপোনাক পৰীক্ষাত এটা নিগেটিভ ভাইবছ এটা আপোনাক দি থাকে সো বন্ধুসকল আমি এই যি বিষয়বোৰ
এইবোৰ আমি সদায় কি কৰিব লাগিব এভয়েড কৰিব লাগিব আৰু এটা বিষয় যেটো খুব গুৰুত্বপূৰ্ণ বহুতে কি কৰে এটাকে কোৱেশ্চন কৰে এটাকে ৰাউন্ড কৰে মই কি কাৰণে মই সদায় কওঁ যে মিনিমাম এটা সেট অফ কোৱেশ্চন আপুনি লৈ লওক যে মই 15টাকে কোৱেশ্চন কৰিম বা মই 20টাকে কোৱেশ্চন কৰিম তাৰ পিছত 20টাকে মই ৰাউন্ড কৰিম 15টাকে কোৱেশ্চন কৰিম 15টাকে মই ৰাউন্ড কৰিম যেটো আপোনাৰ বহুত টাফ লাগি আছে অলপ ৰাখি দিয়ক মাৰ্ক কৰি যেটো আপোনাৰ বহুত ইজি লাগি আছে হেবিলাক আগত কৰক টাফ কোৱেশ্চন চালে তাৰ ওপৰত যদি মগজটো বেছি ইউজ কৰে ইজি কোৱেশ্চন যেটো আপুনি জানে হেটো পাহৰি যাব সো এই বিষয়বোৰ আমি এভয়েড কৰিব লাগিব এই বিষয়বোৰ যদি আমি এভয়েড কৰি চলিব পাৰো পৰীক্ষা আমাৰ বাবে একো নহয় আপোনাৰ ইয়াত হেৰুৱাব লগিয়া একো নাই আপুনি শূন্যলৈ গৈছে শূন্যলৈ আহিব হয় আপুনি যদি ইয়াৰ পৰা কিবা পায় আপুনি ভাল এটা ৰিজাল্ট পাব যাৰ পৰা আপোনাৰ জীৱনৰ যেটো সপোন হেয়া পূৰণ হ'ব সো বন্ধুসকল কনফিডেন্ট হওক নিজৰ ওপৰত বিশ্বাস ৰাখক আৰু এই যিবোৰ সিলি মিস্টেকবোৰ হেবোৰ নকৰিব খৰদৰ নকৰিব সুস্থতাৰে প্ৰিপাৰেচন লওক প্ৰস্তুতি লওক যিসকলে এতিয়া প্ৰিপাৰেচন লৈ আছে কিন্তু কেতিয়াও এইটো নাভাবিব যে সময় ইমান কম কি পঢ়িম কি এটা সুস্থ এটা প্ল্যান কৰি মক টেষ্ট প্ৰ্যাকটিস সেট এমসিকিউ যিবোৰ যত কনসেপ্টত আটকি আছে তাত অলপ কনসেপ্টবোৰ চাই লওক লগে লগে সমাধানবোৰ কৰি আপুনি আগুৱাই থাকক নিশ্চয়কৈ সফলতা আপোনাৰ বহুত আগত আহিব সো থ্যাংক ইউ সো মাচ আশা কৰিছো হোপ আপোনালোকৰ এইটো সেশনৰ পৰা বহুতখিনি আপোনালোকৰ সহায় হ'ব ফাৰ্দাৰ যদি আপোনালোকে এনেকুৱা কিবা যদি কোৱাৰিজ আপোনালোকে জানিব বিচাৰে নিশ্চয়কৈ মোক gautam.adda247.com ক মেইল কৰিব আৰু আপোনাৰ প্ৰস্তুতিৰ যিকোনো প্লেছত আপুনি যত আপুনি অবস্টেকল পাই আছে আমাৰ লগত শেয়াৰ কৰক আমি নিশ্চয়কৈ তাত সমাধান দিয়াৰ চেষ্টা কৰিম মোৰ সেশনটো ভাল লাগিলে যিমান পাৰে শেয়াৰ কৰিব লাইক কৰিব কমেন্ট কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ সো মাচ এভৰিওয়ান জয় অসম জয় হিন্দ এণ্ড অল দ্য ভেৰি বেষ্ট ফৰ ইউৰ আপকামিং এক্সাম থ্যাংক ইউ সো মাচ